নমস্কাৰ বন্ধু বান্ধৱীসকল, আন্তৰিক স্বাগতম জনাইছো এডুকেয়াৰ জিকেলৈ। ডিৰেক্টৰেট অফ ছেকেণ্ডেৰী এডুকেশ্যনৰ অধীনত ওলোৱা 6,296টা গ্ৰেজুৱেট টিচাৰ পদৰ জিলাভিত্তিক, কেটাগৰী ভিত্তিক আৰু মিডিয়াম ভিত্তিক ভেকেঞ্চি ডিটেইলছ ইতিমধ্যে প্ৰকাশ পাইছে। তাৰোপৰি এখন কৰিজেণ্ডাম প্ৰকাশ পাইছে য'ত আমি দেখা পাইছোঁ বহুকেইখন জিলাত পদৰ সংখ্যা অলপ কম বা বেছি হৈছে। সেই বিষয়ে ভিডিঅ'টোত আমি আলোচনা কৰিম। ভিডিঅ'টো শেষলৈকে যাব, ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'ব। আপোনালোকে অফিচিয়েল ৱেবছাইটত লিংক পাই যাব, আমাৰ ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনতো মই লিংক দি দিম। ইয়াতে আমি দেখা পাইছোঁ প্ৰথমতে কৰিজেণ্ডামখন চাই লওঁ। এইখন হৈছে কৰিজেণ্ডাম, আৰু কৰিজেণ্ডামত এইটো কথাই উল্লেখ কৰিছে যে কিছু সাল সলনি কৰা হৈছে। চ' ইয়াতে আমি দেখা পালোঁ যিটো গ্ৰেজুৱেট টিচাৰ আৰ্টছৰ ভেকেঞ্চি আছে, গ্ৰেজুৱেট টিচাৰ আৰ্টছৰ ভেকেঞ্চি আগতে আমাৰ আছিল 3,370, কিন্তু ইয়াতে আমি দেখা পাইছোঁ কিছু কমিছে, কমি পেলাই হৈছেগৈ 3,326টা। ডিব্ৰুগড় জিলাত পূৰ্বতে আছিল 181টা পদ, আৰু এতিয়া ইয়াতে পদৰ সংখ্যা বাঢ়িছে 184টা হৈছেগৈ। একেদৰে নগাঁও জিলাত 182টা পদৰ ঠাইত এতিয়া আমি দেখা পাইছোঁ 130টা পদ। আনহাতে তিনিচুকীয়া জিলাত 89টা পদ আছিল আৰু এতিয়া 94টা পদ হৈছে। চ' অভাৰঅল পদৰ সংখ্যা কিন্তু কমিছে, 3,370ৰ ঠাইত এতিয়া আমি 3,326টা দেখা পাইছোঁ গ্ৰেজুৱেট টিচাৰ আৰ্টছৰ ক্ষেত্ৰত। এছামিজ লেংগুৱেজ টিচাৰৰ ক্ষেত্ৰত পূৰ্বৰ 201টা পদৰ সলনি এতিয়া আছে 186টা পদ, 186। তেনেদৰে গ্ৰেজুৱেট টিচাৰ ছায়েন্সৰ যদি চাওঁ, পূৰ্বতে পদৰ সংখ্যা আছিল 1506টা, এতিয়া বাঢ়িছে 1512টা। আনহাতে হিন্দী টিচাৰৰ পদৰ সংখ্যা আগতে আছিল 1219টা, এতিয়া 1272টা হৈছে, পদৰ সংখ্যা বাঢ়িছে হিন্দী টিচাৰত। চ' অভাৰঅল ক'ৰবাত যদি কমিছে, ক'ৰবাত আনহাতে বাঢ়িছে, আৰু কিন্তু যিটো টোটেল পদৰ সংখ্যা আছিল 6,296, সেইটো ছেইম আছে, সেইটো একেই থাকিল। এতিয়া মাথো পদৰ সংখ্যা অলপ কম বেছি হৈছে, আপোনালোকে এতিয়া চাব পাৰিব। চ' এইবাৰ আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ যিখন জিলাভিত্তিক তালিকা, ফাইনেল তালিকা, সেইখনৰ লিংক ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত আপোনালোকে পাই যাব। আপোনালোকে এতিয়া এই লিষ্টত, এই তালিকাত ডিটেইলছখিনি চাই অহা 30 অক্টোবৰৰ পৰা অনলাইন আবেদন কৰিব পাৰিব। চ' এইখিনি আছিল শেহতীয়া তথ্য, একেবাৰে শ্বৰ্ট ইনফৰ্মেশ্যন জনাবলগীয়া। ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।